চেনেললে স্বাগতম মই আজি রাতি আহিলো এই টিহু কালিমন্দিরলৈ আহকচোন ভিতৰলৈ যাম এইখানি আমি হালধিবাড়ি চক বুলি কোৱা যায় ইয়াত 120 বছৰীয়া এইটো মন্দিৰ পুৰণি মন্দিৰ ইয়াত তিনিটা মন্দিৰ আছে বিষ্ণু মন্দিৰ শিৱ মন্দিৰ আৰু কালিমন্দিৰ এই হালধিবাড়ি গাঁৱৰ ভক্তমন ৰাইজে ইয়াত ধুনীয়াকৈ উদযাপন কৰে আৰু হাজাৰ হাজাৰ ভক্তমন ৰাইজ ইয়াত উপস্থিত হয় বহুত উলামালাহাৰে ইয়াত পালন কৰে আৰু এইটো বিষ্ণু মন্দিৰ আহকচোন আমি বিষ্ণু মন্দিৰত যাওঁ ভিতৰত বজালোঁ মই শান্তিটো এই বিষ্ণু মন্দিৰটো মানে পুৰো চাওকচোন এইটো শিৱ মন্দিৰ এই মন্দিৰটোত তিনিটা মন্দিৰ আহি আছে মানে শিৱ বাবাৰ মন্দিৰ আৰু ভক্তমন ৰাইজে সদায় গধূলি এই সময়ত আহি বা ৰাতি আৰাধনা কৰে শিৱ বাবাক এইটোত কিছু এৰিয়া আছে আৰু ৰাতিৰ সময়টো মানে এতিয়া মানে লাইটিং বহুত কম আছে ভিডিঅ'টো মোৰ সিমান এটা ঠিক হোৱা নাই আৰু মই কমিটিৰ মানুহখিনিকো মই ইয়াত মাতিছোঁ তেওঁলোকেও আহি এই মন্দিৰটোৰ বিষয়ে ক'ব এইটো কালী মন্দিৰ এইটো জয়মা কালী আৰু ভক্তমন ৰাইজে এই হালধিবাৰী গাঁৱৰ মানুহখিনি আহি ধুনীয়াকৈ কালী পূজা ইয়াত উদযাপন কৰে এই কমিটিৰ মানুহখিনি আহিছে ইয়াত মই কমিটিৰ মানুহখিনিৰ পৰা সম্পাদকৰ পৰা তেওঁলোকে কিছু কথা ক'ব এই মন্দিৰটোৰ বিষয়ে আপোনালোকে শুনিবচোন এই কমিটিৰ মানুহখিনিও আছে ইয়াত অলপ কিছু কথা এই মন্দিৰটোৰ বিষয়ে ক'ব আপোনালোকে শুনিবচোন কওকচোন দাদা কওক হয় নমস্কাৰ আমাৰ এই শ্ৰী শ্ৰী কালী মন্দিৰটো আমাৰ স্থাপন হৈছিল 1898 চনত সেই সময়ছোৱাত গয়া ৰাইজৰ কিছুমান বিশিষ্ট ব্যক্তিৰ প্ৰচেষ্টাত সাধাৰণ টিঙৰ চালি হিচাপে ইয়াত তেনেকৈ প্ৰতিষ্ঠা কৰিছিল আৰু তাৰপৰাই ক্ৰমান্বয়ে ৰাইজৰ দান বৰঙণিৰ লগতে কিছুমান অনুষ্ঠানৰ সহায় সহযোগৰ পৰা আমি যথেষ্ট সঁহাৰি পাইছোঁ আৰু তেনেকৈ এই মন্দিৰটো আমাৰ নিৰ্মাণ কৰা হৈছিল দাদা আপুনি অলপ কওকচোন এই আমাৰ এই কালী মন্দিৰত প্ৰতি বছৰে চক অমাৱস্যাৰ দিনা ইয়াত আজভাৱে কালী পূজা সম্বোধন কৰা হয় আৰু তাত হেজাৰ হেজাৰ মানুহৰ সমাগম হয় এই মন্দিৰটো পুৰণি কালৰ পৰা চলি আহিছে যদিও আজি প্ৰায় 20 বছৰমানৰ পৰা 125 বছৰীয়া মন্দিৰ এইটো আজি প্ৰায় 20 বছৰৰ পৰা ইয়াত আজিৰ এই পৰ্যায়লৈ অনা হৈছে ইয়াত অকল কালীমাৰ মন্দিৰেই নহয় শিৱ মন্দিৰ দৌল মন্দিৰ এই সম্পাদকৰ কথাবিলাক শুনিলে শুনি বহুত ভাল লাগিল মই এইখিনিয়ে আপোনালোক দেখুৱাই মই ভিডিঅ'টো মই শেষ কৰিলোঁ নমস্কাৰ